পলমকৈ হলেও সাৰ পালে ধনখিৰি মহকুমা প্ৰশাসনে নাগালেণ্ডৰ সীমান্ত দণ্ডাধীশলৈ প্ৰেৰণ কৰিছে পত্ৰ। বন্ধ ৰখাৰ নিৰ্দেশ, বিবদমান ভূমিত নগাৰ নিৰ্মাণ কাৰ্য। আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, সোমবাৰে প্ৰতিবাদ কৰিছিল দল সংগঠনে। সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তৰ বিবদমান এলেকাত নগাই অবাধে স্থাপন কৰা এইটো পেট্ৰল পাম্পৰ নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছিল, বাকী আছিল কাৰ্যক্ষম হ'বলৈহে। আৰু অৱশেষত বাতৰি সম্প্ৰচাৰৰ পাছতহে গা লৰিল, টোপনি ভাগিল ধনশিৰি মহকুমা প্ৰশাসনৰ। এয়া নিৰ্মাণস্থলীত ধনশিৰি মহকুমাৰ সীমান্ত দণ্ডাধীশ, লগত চি আৰ পি এফ বাহিনী। নিৰ্মীয়মান ডিপোটোৰ সা সামগ্ৰী আঁতৰাই এলেকাটোত পূৰ্বৰ স্থিতি বাহাল ৰখাৰ নিৰ্দেশ দণ্ডাধীশৰ। এছ অ' পি ভংগ কৰি নগাৰ পেট্ৰল পাম্প নিৰ্মাণ সন্দৰ্ভত নাগালেণ্ডৰ উখা জিলাৰ ৰালান মহকুমাৰ সীমান্ত দণ্ডাধীশলৈও প্ৰেৰণ কৰা হৈছে পত্ৰ। আমি আগতেও আমাৰ স্পষ্টীকৰণ দিছোঁ যে আমাৰ ইয়াত কোনো অনুমতি নাই, আৰু সেই মৰ্মে আমি পুনৰবাৰ বন্ধ কৰিবলৈ কৈছোঁ। আগতেও আপোনালোকৰ ৰিপৰ্ট বা ৰাইজৰ ৰিপৰ্ট মতে আমি বন্ধ কৰিবলৈ কৈছিলোঁ, আৰু সেই অৱস্থা ষ্টেটাছ কো বাহাল থাকিব। আমি চি আৰ পি এফকো আগতে লেটাৰ দিছিলোঁ, এতিয়াও আমাৰ সেই লেটাৰ ইছ্যু কৰা হৈছে ইতিমধ্যে। আৰু এই সন্দৰ্ভত আমাৰ হাই অথৰিটিকো আমি অৱগত কৰিছোঁ, আৰু এইটো ডি চি লেভেলতো ডিছকাছ হ'ব কথা। চেতিয়াগাঁও আৰু ৰেংমাপানী চি আৰ পি এফ শিবিৰকো সতৰ্ক কৰি দিয়া হৈছে যাতে বিবদমান এলেকাটোত কোনো এখন ৰাজ্যৰ লোকেই কোনো ধৰণৰ নিৰ্মাণ কাৰ্য চলাব নোৱাৰে। আৰু এই কথা আমি স্পষ্টভাৱে আমি চি আৰ পি এফ অৰ্থাৎ নিউট্ৰেল ফৰ্চ যি নিয়োজিত হৈছে তেওঁক জনাইছোঁ, আৰু এই কাৰ্য বন্ধ কৰিব লাগে বুলি আমি আমাৰ পত্ৰ দাখিল কৰিছোঁ। উল্লেখযোগ্য যে চেতিয়াগাঁও আৰু ৰেংমাপানী চি আৰ পি এফ শিবিৰৰ অন্তৰালত পথৰ দাঁতিতেই নগাই নিৰ্মাণ কাৰ্য চলাই আছিল যদিও অত দিনে চকুতেই পৰা নাছিল চি আৰ পি এফ কিম্বা মহকুমা প্ৰশাসনৰ, যাৰ সুযোগত দখলকাৰীয়ে বিবদমান এলেকাটো নাগালেণ্ডৰ বুলিয়েই ভাবিবলৈ আৰম্ভ কৰিলে। আমি বাতৰি সম্প্ৰচাৰ কৰাৰ পাছত মহকুমা প্ৰশাসনে তাৎক্ষণিক পদক্ষেপ গ্ৰহণ কৰিলে ঠিকেই, কিন্তু 2021 চনৰ পৰা নিৰ্মীয়মান বিতৰ্কিত পেট্ৰল পাম্পটো সম্পূৰ্ণৰূপে উচ্ছেদ কৰিবলৈ এতিয়াও সাহস গোটাব পৰা নাই অসম প্ৰশাসনে। পূৰ্বতে নিৰ্মাণ কাৰ্যত স্থগিতাদেশ জাৰি কৰাৰ পাছতো হেলাৰঙে নিৰ্মাণ চলাই থকা নগা ব্যৱসায়ীয়ে যে পুনৰ কাম আৰম্ভ নকৰিব তাৰ কি নিশ্চয়তা আছে, নে আকৌ সংবাদ মাধ্যমেহে সাৰ পুৱাই দিব লাগিব সংশ্লিষ্ট কৰ্তৃপক্ষক? সৰুপথাৰৰ পৰা নবীন বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।